নমস্কাৰ, মই দীপক শইকীয়া, লাৰ্ণিং লিংকছ ফাউণ্ডেশ্যনৰ নিউ দিল্লীৰ এডুকেশ্যন কনচালটেণ্ট। আপোনালোকক আজি NIOSৰ পাঠ্যসূচীলৈ সাদৰ সম্ভাষণ জনাইছোঁ। আজি আমি পেপাৰ 509ৰ অন্তৰ্গত ব্লক 1ৰ এক পাঠ্যসূচী লৈ আগবাঢ়িছোঁ। সেই পাঠ্যসূচী হৈছে নেচাৰ অফ ছ'চিয়েল ছায়েন্সেছ, অৰ্থাৎ সমাজ বিজ্ঞানৰ যি প্ৰকৃতি তাৰ অন্তৰ্গত এক বিষয়। সেই বিষয় হৈছে সমাজৰ প্ৰাসংগিক বা বৰ্তমানকালীন স্থিতি। আমি লগতে আলোচনা কৰিম সমাজৰ প্ৰতি অহা বাধাসমূহ আৰু সেইসমূহ কেনেকৈ আঁতৰাব পাৰি, ইয়াৰ ওপৰত আমি আজি আলোচনা কৰিম। আহকচোন আমি জানি লওঁ ইয়াৰ আগতে সমাজ বিজ্ঞান আৰু সমাজ অধ্যয়ননো কি। সমাজ বিজ্ঞান হৈছে বৈজ্ঞানিক দৃষ্টিভংগীৰে সমাজখনক অৱলোকন কৰা। সমাজ বিজ্ঞানৰ পৰিসৰ অতিকৈ বিস্তৃত। সমাজৰ প্ৰতিজন ব্যক্তি সমাজ বিজ্ঞানৰ সৈতে জড়িত। 1800শ শতিকালৈকে সমাজ বিজ্ঞানে প্ৰাচাত্য দেশসমূহত প্ৰসাৰতা লাভ কৰিছিল। 20শ শতিকাৰ প্ৰথম ভাগতহে আমাৰ ভাৰতবৰ্ষৰ দৰে দেশত সমাজ অধ্যয়ন বিষয়টিয়ে প্ৰসাৰতা লাভ কৰে। সমাজ বিজ্ঞান বিষয়টিক লোৱা হৈছিলে উচ্চ শিক্ষাৰ প্ৰতি লক্ষ্য ৰাখি, আৰু সমাজ অধ্যয়ন বিষয়টিক প্ৰতিস্থাপন কৰা হৈছে ছাত্ৰ ছাত্ৰীসকলৰ প্ৰতি লক্ষ্য ৰাখি, অৰ্থাৎ প্ৰাথমিক বা উচ্চ প্ৰাথমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ প্ৰতি লক্ষ্য ৰাখি সমাজ অধ্যয়ন বিষয়টিক ৰখা হৈছে। আজি আমি আলোচনা কৰিম সামাজিকভাৱে ব্যৱধান থকা সমাজত সমাজ বিজ্ঞানৰ ভূমিকা আৰু সম্ভাৱনাসমূহ, লগতে সমাজৰ প্ৰতি অহা ভাবুকিসমূহ মোকাবিলা কৰিবলৈ সমাজ অধ্যয়নে আমাক কেনেকৈ সহায় কৰে। লগতে আমি আলোচনা কৰিম সমাজৰ প্ৰাসংগিক বা বৰ্তমানকালীন স্থিতিত সমাজ অধ্যয়নে কেনেকৈ আমাক বা ছাত্ৰ ছাত্ৰীসকলক সহায় সহযোগিতা কৰিব পাৰে। আমি বুজিবলৈ চেষ্টা কৰিব লাগিব আমাৰ বৰ্তমান সমাজৰ পৰিস্থিতি কেনেকুৱা। আজিৰ পৰা 50 বছৰৰ আগতেই সমাজ অধ্যয়নে যিসমূহ বিষয়ক আলোচনাৰ মাধ্যম হিচাপে লৈছিল, বৰ্তমান সময়ত আজি 21শ শতিকাত সমাজ অধ্যয়নৰ বিষয়সমূহ যেন অলপ হ'লেও বেলেগ হৈ পৰিছে। এই দুয়োটাৰ মাজত এক বৈসাদৃশ্য দেখা পোৱা গৈছে। আমি যদি চাওঁ 20শ শতিকাৰ প্ৰথম ভাগত সমাজ অধ্যয়নত যিসমূহ বিষয় আছিল, সেই বিষয়সমূহ আছিল দৰিদ্ৰতা বা শিক্ষা কেনেকৈ আগবঢ়াই নিব পাৰি, সমাজখনক কেনেকৈ আগবঢ়াই নিব পাৰি, দেশখনক কেনেকৈ উন্নতি কৰিব পাৰি, এনেধৰণৰ বিষয়সমূহ। কিন্তু বৰ্তমান শেহতীয়াভাৱে সমাজ বিজ্ঞানৰ আওতালৈ আহিছে দৰিদ্ৰতা বা জনসংখ্যাৰ দৰে এক ভয়ানক পৰিস্থিতি। সেই জনসংখ্যা বিস্ফোৰণ যি পৰিস্থিতি, সেই পৰিস্থিতিক কেনেকৈ মোকাবিলা কৰিব পাৰোঁ, এইসমূহ বিষয়ৰ ওপৰতহে বৰ্তমান সমাজ অধ্যয়নৰ দৰে বিষয়সমূহক অন্তৰ্ভুক্ত কৰা হৈছে। আমি চাওঁ সমাজৰ প্ৰাসংগিক বা বৰ্তমানকালীন স্থিতি। আমাৰ সমাজখন আজিৰ পৰা 100 বছৰৰ আগতে যিধৰণে আছিল, আজি সেই অৱস্থাত নাই। আমি যদি চাওঁ সামাজিকভাৱে এগৰাকী পুৰুষ মহিলাৰ সমাজৰ প্ৰতি যি আচৰণ পৰিলক্ষিত হৈছিল আজিৰ পৰা 100 বছৰৰ আগতে, আজি কিন্তু সেয়া সম্পূৰ্ণ বেলেগ। আজি মানৱে সমাজৰ প্ৰতি যি আচৰণ প্ৰদৰ্শন কৰে আজিৰ পৰা 100 বছৰৰ আগতে সম্পূৰ্ণ বেলেগ আছিল। আজি তাৰ পৰিৱৰ্তন হৈছে, আৰু হয়তো এনেকৈ যদি গৈ থাকে আৰু 50 বছৰৰ পাছত বা 60 বছৰৰ পাছত এক ভয়ানক পৰিস্থিতিয়ে আমাৰ সমাজখনক গ্ৰাস কৰি উঠিব। এই যি কালৰূপী গ্ৰাস, ইয়াক মৰিহণ কৰিবলৈ বা ইয়াৰ পৰা উদ্ধাৰ পাবলৈ সমাজ অধ্যয়নে বিভিন্ন বিষয়ক সামৰি লৈছে। আৰু সমাজ অধ্যয়নত যেতিয়া সেইসমূহ বিষয় সামৰি লোৱা হয় তেতিয়াই তাক আমি অধ্যয়ন কৰোঁ, ছাত্ৰ ছাত্ৰীসকলক অধ্যয়ন কৰাওঁ, আৰু ছাত্ৰ ছাত্ৰীসকলক অধ্যয়ন কৰোৱাৰ লগে লগে তেওঁলোকে সমাজৰ প্ৰতি দায়বদ্ধতা বুজিবলৈ আগবাঢ়ি আহিব। এতিয়া আমাৰ শিক্ষকসকলৰ, অভিভাৱকসকলৰ এইখিনি গুৰুদায়িত্ব আহে। বিশেষভাৱে যেতিয়া শিক্ষকসকলে ছাত্ৰ ছাত্ৰীসকলক সমাজ অধ্যয়ন বিষয়টিক পাঠদান কৰিব, পাঠদান কৰোঁতে তেওঁ চাব লাগিব সেই সমাজ অধ্যয়নৰ যি পাঠসমূহ ৰখা হৈছে, তাত যিসমূহ বিষয় ৰখা হৈছে, সেইসমূহক তেওঁলোকে পুংখানুপুংখভাৱে ছাত্ৰ ছাত্ৰীসকলক বুজাই দিব লাগিব। অকল আখৰসমূহ যি লিখা আছে সেইসমূহক নপঢ়ুৱাই তেওঁলোকক যদি আমি কাৰ্যকলাপ ৰূপে কামখিনি কৰিব পাৰাওঁ, তেতিয়া তেওঁলোকে খুব সুন্দৰভাৱে সেইখিনিক বুজিব পাৰিব। আমি চাব লাগিব বৰ্তমানকালীন স্থিতি বুলি কোৱাৰ লগে লগে কোনখিনি কথা আমাৰ আওতালৈ আহে। আমি যদি প্ৰথমেই চাওঁ অৰ্থনৈতিক দিশসমূহ, অৰ্থনৈতিক দিশসমূহ বুলি কোৱাৰ লগে লগে আমাৰ আহিব সমাজখন বৰ্তমান কেনেধৰণৰ স্থিতিত আছে।
সামাজিকভাৱে ব্যৱধান থকা সমাজত সমাজ বিজ্ঞানৰ ভূমিকা আৰু সম্ভাৱনা। সামাজিকভাৱে ব্যৱধান বুলি আমি এইকাৰণেই কৈছোঁ, আমাৰ সমাজখন বৰ্তমান সুচাৰুৰূপে পৰিচালিত হোৱা নাই। বিভিন্ন কাৰকসমূহে আমাৰ সমাজখনক আগুৰি ধৰিছে আৰু সমাজখনক দুখোজ পিছুৱাই নিয়াতহে তেওঁলোকে সহায় কৰিছে। গতিকে আমি চাব লাগিব সেই ব্যৱধানসমূহ কোনসমূহ, কোনসমূহ কাৰকে আমাৰ সমাজখনক পিছুৱাই লৈ গৈছে, বা সমাজ বিজ্ঞানে এই কাৰকসমূহক কেনেকৈ আঁতৰাব পাৰে, বা সমাজ বিজ্ঞান অধ্যয়ন কৰিলে এই কাৰকসমূহৰ পৰা আমি কেনেকৈ আঁতৰি আহিব পাৰোঁ, বা কেনেধৰণৰ সমাধান আমি বিচাৰি পাব পাৰোঁ। আমি প্ৰথমেই ল'ব লাগিব সামাজিক সমস্যা। সামাজিক সমস্যা কোনসমূহ? সামাজিক সমস্যা বুলি ক'লে আমি যদি আজিৰ পৰা 50 বছৰ আগলৈ যাওঁ, এক দেখা পাওঁ বাল্য বিবাহ। সমাজত যি বাল্য বিবাহ প্ৰচলিত আছিল আজিৰ পৰা 50 বছৰ আগতে, সেই বাল্য বিবাহ এতিয়াও আমি আমাৰ ভাৰতবৰ্ষৰ দৰে দেশত চুকে কোণে দেখিবলৈ পোৱা যায়, যাৰ পৰিণতিত আমাৰ বহুতো ছাত্ৰ ছাত্ৰীয়ে তেওঁলোকৰ উচ্চ শিক্ষা পৰ্যন্ত পাবলৈ সমৰ্থ নহয়। অৰ্থাৎ বাল্য বিবাহৰ দৰে সমস্যাসমূহ এক সামাজিক সমস্যা বুলি আমি ক'ব পাৰোঁ, আৰু এই সমস্যাৰ পৰা আমি মুক্তি পাব পাৰোঁ সমাজ অধ্যয়ন নামৰ যি বিষয়টি, সেই বিষয়টিক যদি আমি সুন্দৰভাৱে উপস্থাপন কৰোঁ, সুন্দৰভাৱে অধ্যয়ন কৰোঁ, ছাত্ৰ ছাত্ৰীসকলক ইয়াৰ প্ৰতি সজাগতা বৃদ্ধি কৰাব পাৰোঁ। সামাজিক সমস্যা বুলি কোৱাৰ লগে লগে আমি চাব পাৰোঁ অন্ধবিশ্বাস। আমি দেখিবলৈ পাওঁ আমাৰ দেশৰ চাৰিওফালে এতিয়াও বহুতো অন্ধবিশ্বাসে আগুৰি আছে। এই অন্ধবিশ্বাসৰ পৰা যেন আমি এতিয়াও মুক্তি লাভ কৰিব পৰা নাই। আমি যদি আমি অসমলৈ চাওঁ, আমাৰ অসমত এতিয়াও ডাইনী হত্যা সদৃশ কিছুমান পৰিস্থিতি দেখিবলৈ পোৱা যাওঁ। সমাজৰ কিছু উচ্চ শিক্ষিত লোকেই সমাজৰ কিছু লোকক ডাইনী সজায় আৰু তেওঁলোকক হত্যা কৰে। ই এক সামাজিক ব্যাধি বুলি ক'ব পাৰি, আৰু এই সামাজিক ব্যাধিৰ মূল কাৰণ হৈছে সমাজ অধ্যয়ন বিষয়টিক বিশদভাৱে আলোচনা নকৰা বা তাক বিশদভাৱে গ্ৰহণ নকৰা। যদি আমি সমাজ অধ্যয়ন বিষয়টিক আমাৰ বিদ্যালয় শাখাত খুব সুন্দৰকৈ উপস্থাপন কৰিব পাৰোঁ, আমাৰ শিক্ষকসকলে যদি আমাৰ ছাত্ৰ ছাত্ৰীসকলক বুজাব পাৰে, তেতিয়া সেই ছাত্ৰ ছাত্ৰীসকলে তাক খুব সুন্দৰভাৱে বুজিব পাৰিব, আৰু বাল্য বিবাহ, অন্ধবিশ্বাস যেনে ডাইনী হত্যা আদি বিষয়সমূহৰ পৰা তেওঁলোকে মুক্তি পাব পাৰিব। পাৰিবাৰিক সমস্যাসমূহ, পাৰিবাৰিক সমস্যাসমূহ যেন আমাৰ সমাজত এক নতুনকৈ গা কৰি উঠিছে, সমাজখনক যেন অধপতনে লৈ গৈছে, আৰু পতি পত্নী বা ঘৰুৱা গৃহকন্দলৰ বাবেই আমাৰ যেন সমাজখন দুখোজ পিছুৱাই গৈছে, আৰু আমাৰ ছাত্ৰ ছাত্ৰীসকলো এই পাৰিবাৰিক কন্দল আদিৰ পৰা যথেষ্ট উপকৃত নোহোৱাৰ পৰি দেখা পোৱা গৈছে, আৰু তেওঁলোকক এই সমস্যাসমূহে আগুৰি ধৰিছে। তেওঁলোকৰ পঠন বা যি মনোবৈজ্ঞানিক যি বিকাশ হ'ব লাগিছিল সেই বিকাশসমূহ হ'ব পৰা নাই। পাৰিবাৰিক সমস্যাসমূহৰ মূল কাৰণ হ'ব পাৰে ঘৰুৱা কন্দল, গৃহকন্দল, বা পতি পত্নীৰ মাজত যি মিলা মিছা নাথাকে, বা মাক দেউতাকৰ লগত পুত্ৰ বা সন্তানৰ যি মিলা মিছা নাথাকে তেনেধৰণৰ কাৰণসমূহ, বা এঘৰে আনঘৰৰ লগত মিলা মিছা নথকা, এই কাৰণসমূহেই ইয়াৰ প্ৰধান কাৰণ। আমি চাওঁ ভৌগোলিক সমস্যাসমূহ, ভৌগোলিক সমস্যাসমূহ সমাজ অধ্যয়নে কেনেকৈ আলোচনা কৰে বা সমাজ বিজ্ঞানে কেনেকৈ আলোচনা কৰে। ভৌগোলিক সমস্যা বুলি কোৱাৰ লগে লগে আমি যদি ভাৰতবৰ্ষৰ দৰে দেশখনক লওঁ, ভাৰতবৰ্ষৰ ভৌগোলিক পৰিসীমা অতিকে বিস্তাৰিত। উত্তৰে যদি পাহাৰ আছে, দক্ষিণে মহাসাগৰ আছে, ভাৰতবৰ্ষৰ কেন্দ্ৰবিন্দুত যেন আমাৰ বিশাল মৰুভূমি আছে, কোনো কোনো ঠাইত সমান ঠাই আছে, কোনো ঠাই ওখ চাপৰ নদ নদী সাগৰ আদিৰে ভৰপূৰ হৈ আছে। গতিকে প্ৰত্যেকখন ঠাইৰে ভৌগোলিক পৰিৱেশ বেলেগ, জলবায়ু বেলেগ, গতিকে প্ৰত্যেকখন ঠাই লোকেই বিভিন্ন ধৰণৰ জলবায়ু তেওঁলোকে অনুধাৱন কৰে, আৰু কোনখন ঠাইৰ জলবায়ু কেনেধৰণৰ, কোনখন ঠাইত কেনেকৈ থাকিব পাৰি, কোনখন ঠাই ভৌগোলিক পৰিৱেশক কেনেকৈ আঁকোৱালি ল'ব পাৰি, এই বিষয়সমূহক সমাজ অধ্যয়নে অতি সুন্দৰভাৱে পৰীক্ষা কৰে, আলোচনা কৰে, আৰু ছাত্ৰ ছাত্ৰীসকলক প্ৰতিখন ঠাইৰে বিষয়ে জানিবলৈ সহায় কৰে। আমি এইবাৰ চাওঁ জনসংখ্যাৰ সমস্যা, জনসংখ্যা বিস্ফোৰণ বুলি আমি যাক ক'ব পাৰোঁ। জনসংখ্যা বিস্ফোৰণে আমাৰ অসমকেই হওক বা ভাৰতকেই হওক যেন আৰু 50 বছৰ পিছুৱাই লৈ গৈছে।
জনসংখ্যা বিস্ফোরণের মূল কারণসমূহ হৈছে সাক্ষরতার অভাব অর্থাৎ শিক্ষার অভাব। যদি প্রকৃত শিক্ষা থাকিলেহেতেন, উচ্চমানের শিক্ষা থাকিলেহেতেন, তেতিয়া আমার ভারতবর্ষ দরে দেশত জনসংখ্যার বিস্ফোরণ নহলেহেতেন। জনসংখ্যার বিস্ফোরণে আমার দেশখনক কঙালৰ পৰা কঙাল কৰি লৈ গৈছে। যি সময়ত আমার দেশখন অর্থনৈতিকভাবে সবল হব লাগিছিল, সেই সময়ত আমার জনসংখ্যা বিস্ফোরণে দেশখনক আগুৱাই যোৱাত প্রতিবন্ধক হিসাবে থিয় দিছে। জনসংখ্যা বিস্ফোরণের বাবেই উচিত পরিমাণে আমার যিসকল শিক্ষিত যুবক যুবতী তেওঁলোকে চাকরি পাব পৰা নাই, তেওঁলোক চাকরির যোগ্য হয়েও চাকরি পাব পৰা নাই, আমার খাদ্যর অভাব ঘটিছে, বাসস্থানের অভাব ঘটিছে। বাসস্থানের অভাবর ফলস্বরূপে আগতে যদি আমার লোকসকল এক বিশাল অট্টালিকাত বাস করেছিল বা সুন্দর মুকলি স্থানত মুকলিক ঘর দুয়ার সাজি থাকিছিল, এতিয়া তেওঁলোকৰ জীবন যেন এটা বন্ধ কোঠাত আবদ্ধ হয়ে পড়ছে। ইয়ার প্রধান কারণ জনসংখ্যার বিস্ফোরণ। আর এই জনসংখ্যার বিস্ফোরণের ফলশ্রুতিতেই আমার লোকসকল চহর অভিমুখে যাত্রা করেছে আর গাঁৱৰ পৰা বঞ্চিত হৈছে। এবার আমি চাওঁ দরিদ্রতার সমস্যা। দরিদ্রতার সমস্যা বলে কোৱাৰ লগে দেখা পাওঁ আমার দেশখন দরিদ্রতার পৰা দরিদ্র হৈ গৈ আছে। যদিও আমি কওঁ ইন্ডিয়া ইজ আ ডেভেলপিং কান্ট্রি, কিন্তু আমার ইন্ডিয়াখন ভারতবর্ষখন এতিয়াও দরিদ্রতার সীমারে খাতি থকা বলে কব পাৰি। যদিও আমি দেখা পাওঁ কাগজে কলমে কাগজে পত্রে যে সমাজখন দরিদ্রতার পৰা মুক্ত হৈছে, আগবাঢ়ি গৈছে, ভারতখন অর্থনৈতিকভাবে সবল হৈছে, কিন্তু আমার ভারতবর্ষখন এতিয়াও সেই দরিদ্রতার লগতে যুঁজি আছে। এই দরিদ্রতার পৰা মুক্তি পাবলৈ হলে আমার ভারতবর্ষখনে সমাজ অধ্যয়ন, ভারতবর্ষের ছাত্র ছাত্রীসকলে সমাজ অধ্যয়ন বিষয়টিক অতি সুন্দরভাবে অতি সূক্ষ্মভাবে পরিবেক্ষণ করব লাগিব, পড়িব লাগিব, জানিব লাগিব। আমার শিক্ষকসকলে ছাত্র ছাত্রীসকলক সমাজ অধ্যয়ন বিষয়টিক অতি সুন্দরভাবে পড়ুয়াব লাগিব। এইবার আমি চাও এক নতুন সমস্যা, যাক আমি অপরাধজনিত সমস্যা বলে কোঁ। আমি দেখা পাও আমার চারিওফালে নিত্য নৈমিত্তিক কিছুমান যেন অপরাধে আমার সমাজখনক সানি ধরেছে। ইয়ার মূল কারণ হৈছে মূল্যবোধের অভাব, সমাজ অধ্যয়নের অভাব। যদি সমাজ অধ্যয়ন খুব সুন্দরভাবে হলেন, তেতিয়া আমার সমাজত এই যে অপরাধজনিত কাম কাজখিনি হয়েছে এইখিনির পৰা মুক্তি পালোহেতেন। ইয়ার প্রতি লক্ষ্য রাখি সমাজ অধ্যয়নের বিষয়ে রখা হয়েছে সংবিধান বিষয়টিক, কি উচিত কি অনুচিত সেই সমূহ বিষয়ক। আমি যদি ভালকৈ সংবিধানৰ যি নির্দিষ্ট নীতি নিয়মসমূহ আমি পঢ়িবলৈ চেষ্টা কৰোঁ, ছাত্র ছাত্রীসকলক বুজাবলৈ চেষ্টা কৰোঁ, তেওঁলোকে জানিব কি উচিত কি অনুচিত। শিক্ষকসকলৰ দায়িত্ব তেওঁলোকে ছাত্র ছাত্রীসকলক এই সংবিধানখন কি কেনেধৰণে আমাৰ মাজত ব্যৱহৃত হৈছে আমি তাৰ বিষয়ে তেওঁলোকক বুজাবলৈ চেষ্টা কৰিম। আমি শেষলৈ আহিছোঁ, আমাৰ শেষ বাধাটো সেয়া হৈছে মনোবিজ্ঞানজনিত সমস্যা। মনোবিজ্ঞানজনিত সমস্যাক আমি যদি কবলৈ যাওঁ, আমি দেখিবলৈ পাওঁ আমাৰ অভিভাৱকসকলে ছাত্ৰ ছাত্ৰীসকলৰ পৰা বহুত বেছি আশা কৰে। প্ৰতিজন অভিভাৱকেই নিজৰ সতি সন্তানীসকল উচ্চ শিক্ষিত হোৱাটো বিচাৰে। তেওঁলোকে যদি বিচাৰে মোৰ ল'ৰাজন ডাক্তৰ হ'ব লাগিব, ডাক্তৰী হ'ব লাগিব। তেওঁলোকে যদি বিচাৰিছে মোৰ ল'ৰাজন ইঞ্জিনিয়াৰ হ'ব বিচাৰিছে, ইঞ্জিনিয়াৰেই হ'ব লাগিব। বৰ্তমান অভিভাৱকসকলে জানিব লাগিব শিশুৰ মনোবিজ্ঞান, শিশুৰ মনোবিজ্ঞান কি তাৰ বিষয়ে অতি সূক্ষ্মভাৱে অভিভাৱকে জানিব লাগিব। ছাত্ৰ ছাত্ৰীসকলৰ মনোবিজ্ঞানৰ প্ৰতি লক্ষ্য ৰাখি শিক্ষকেও সমাজ বিজ্ঞান বিষয়টিক অতি সূক্ষ্মভাৱে তেওঁলোকক বুজাব লাগিব। সমাজ বিজ্ঞানৰ যি পাঠ্যসূচী, পাঠ্যসূচীৰ অন্তৰ্গত যিসমূহ পাঠ আছে সেই পাঠসমূহক কাৰ্যকলাপৰ জৰিয়তে বুজাব। তেতিয়া কি হ'ব, ছাত্ৰ ছাত্ৰীসকলৰ যি মনোবিজ্ঞানজনিত যি অপৰাধ প্ৰৱণতা থাকে সেইসমূহৰ পৰা তেওঁলোক মুক্ত হ'ব আৰু সমাজখনক আগুৱাই নিয়াত, দুখোজ আগুৱাই নিয়াত তেওঁলোক সফল হ'ব। আমি আহি আমাৰ আজিৰ পাঠসূচীৰ শেষ অংশত উপস্থিত হৈছোহি। আমি এবাৰ পুনৰ অৱলোকন কৰোঁ। আমি আজি আলোচনা কৰিলোঁ সমাজৰ প্ৰতি অহা ভাবুকিসমূহৰ প্ৰতি, সমাজৰ প্ৰাসংগিক বা বৰ্তমানকালীন স্থিতি। আমি সমাজৰ যি প্ৰাসংগিক বা বৰ্তমানকালীন স্থিতি বা যিসমূহ বাধাৰ কাৰক সেইসমূহৰ কেনেকৈ মুক্তি পাব পাৰোঁ, আৰু মুক্তি পোৱাৰ একমাত্ৰ আমি উপায় পালোঁ সমাজ অধ্যয়ন খুব সূক্ষ্মভাৱে কৰা, সমাজ অধ্যয়নক খুব ভালভাৱে কৰা। আৰু এই কাৰ্যত সহায় কৰিব পাৰিব আমাৰ শিক্ষকসকলে। শিক্ষকসকলে অতি সূক্ষ্মভাৱে, অতি সুন্দৰভাৱে যেতিয়া তেওঁলোকৰ সমাজ অধ্যয়ন পুথিখনক
অধ্যয়ন করব আর তার প্রতিটি বিষয়ক প্রতিটি পাঠক অধ্যয়ন করার পাছত ছাত্র ছাত্রী সকলের মাজত সেইখিন বিস্তৃতভাবে বিকাশ সাধনত সহায় করব, বুঝাই দিব। আশা করল আপনাদের আজির পাঠটির উপকৃত হব। পুনর্ পোৱাৰ প্রতিশ্রুতি আজিলে সামৰিছো। ধন্যবাদ, নমস্কাৰ।